হাই গাইজ, শিৱতী মাই ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি ব্লগটো হৈছে মোৰ মামাৰ সুৰকেলেকৰ বিয়া আছে, চ' আজি পানী তুলিব যাব আৰু মই ভণ্টিৰ কাৰণে ৰৈ আছোঁ। এতিয়া দুয়োটাই একেলগে যাম বুলি পিনে পিন্ধি উৰি আহিলোঁ। এয়া ভণ্টি আহিলে মোৰ মানে সৰু দেউতাৰ ছোৱালী ভণ্টি, এইটো হৈছে। আৰু এতিয়া আমি বিয়াঘৰত গৈ আছোঁ আৰু আপোনালোককো দেখাম। পানী তুলিব যোৱা, আজি পানী তুলিব আৰু কইনাক হালধিৰে গা ধুৱাব। চ' মোৰ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাই থাকিব, লগতে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব, লগতে ছাবস্ক্ৰাইব কৰিবও নাপাহৰিব। তেনেহ'লে বলক আৰু আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। বিয়া লাগিছে দে, আমি বিয়া খাব আহিছো আৰু আপোনালোককো দেখাম মই যাম। পানী তোলা আজি পানী তোলা হৈছেতো। Thank you.
হল এটা কইনা গাপা ধুয়াব আর নেক্সট দিন এখন আছে বিয়া সো মই আপনাদের বিয়ার ভিডিও দেখাম আর আপনাদের মোর ভিডিওটো সম্পূর্ণ চাই থাকিব এইটোই হইছে নেক্সট দিন বিয়ার দিনটোৰ ভিডিও আর এইটো হইছে মোর অতি মৰমৰ মামা আর এই মামার খুখালিজনীৰে আছে বিয়া সো আপোনালোকে মোৰ ভিডিওটো সম্পূৰ্ণ চাই থাকিব লগতে লাইক শেয়াৰ কমেন্ট আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু এখন হৈছে কইনা আৰু দৰা বিয়া যত হ'ব আৰু এইখিনি ডেকোরেশন হৈছে এইখিনি আপোনালোকক মই এতিয়া কইনা দেখাম বাৰু এইটো হৈছে মোৰ জোঁৱাই আৰু মোৰ ভণ্টি মোৰ মানে সৰু দেউতাৰ ছোৱালী আৰু সকলোৱে ফটো তুলি আছে খুব সুন্দৰ ডেকৰেশ্যন কৰিছে চ' আপোনালোকেও নিশ্চয় খুব ভাল পাব চাই পিনে আৰু মই এতিয়া আপোনালোকক কইনা দেখাবলৈ লৈ গৈ আছোঁ এইখিনি হৈছে কইনা থোৱা ঠাইখিনি আৰু এইজনী হৈছে কইনা মোৰ মামাৰ খুৰখালী আৰু মোৰ মামী ভনীয়েক সৰু ভণ্টি কইনাৰ মাকে দৰা আদৰিবৰ বাবে ৰৈ আছে আৰু দৰা আদৰি লোৱাৰ পাছত সকলোৱে মিলি পেলাই দৰাৰ গেট ধৰিব আৰু এইটোতো সকলোৰে নিয়ম দৰা অহাৰ পিছত গেট ধৰা নিয়ম চ' আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব